নমস্কাৰ খেতিয়ক বন্ধুসকল, হাতীকলি ফাৰ্মলৈ পুনৰ নতুন এটা ভিডিঅ' লৈ আপোনালোকক আদৰণি জনাইছোঁ। বন্ধুসকল, মই আজি ইয়ৰ্কশ্বায়াৰ গাহৰি প্ৰজাতিটোৰ বিষয়ে আলোচনা কৰিম। গাহৰি প্ৰজাতিসমূহৰ ভিতৰত অন্যতম অতি জনপ্ৰিয় প্ৰজাতিটো হৈছে ইয়ৰ্কশ্বায়াৰ গাহৰি প্ৰজাতি। এই প্ৰজাতিটো অন্য এটা নামেৰেও জনাজাত, যাক আমি লাৰ্জ হোৱাইট বুলি কওঁ। এই গাহৰি প্ৰজাতিটো বহুত শক্তিশালী আৰু অন্য গাহৰিৰ তুলনাত বিশাল হয়। ইয়াক আমি ঘৰুৱাভাৱে পালিব পাৰোঁ। যেনেদৰে গৰু, ম'হ আৰু অন্য জীৱ-জন্তু পালন কৰা হয়, ঠিক তেনেদৰে এই গাহৰি প্ৰজাতিটো পালন কৰিব পাৰোঁ। এই প্ৰজাতিটোৰ পৰা আমি অতি উৎকৃষ্টমানৰ মাংস আহৰণ কৰিব পাৰোঁ। এই প্ৰজাতিটো বহুত ধুনীয়া দেখিবলৈ। ইয়াৰ বৰণ হয় বগা। বন্ধুসকল, এতিয়া মই ইয়ৰ্কশ্বায়াৰ গাহৰি প্ৰজাতিটোৰ কিছু ইতিহাস আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। এই বগা গাহৰি প্ৰজাতিটো এটা ব্ৰিটিছ গাহৰি প্ৰজাতি, যাক অষ্টাদশ শতিকাত বিকশিত কৰা হৈছিল। ইয়ৰ্কশ্বায়াৰ প্ৰজাতিটো প্ৰথমে উত্তৰ ইংলেণ্ডৰ স্থানীয় বগা গাহৰিবোৰৰ লগত চীনা গাহৰি ক্ৰছ কৰি ইয়াক বিকশিত কৰাইছিল। এই প্ৰজাতিবিধ প্ৰথমে ইংলিছ লাৰ্জ হোৱাইট বুলি নামকৰণ কৰাইছিল আৰু পাছত গোটেই বিশ্বত ইয়ৰ্কশ্বায়াৰ নামেৰে জনপ্ৰিয় হৈছিল। ইয়ৰ্কশ্বায়াৰ প্ৰজাতিটো তিনি প্ৰকাৰৰ আছিল। মই স্ক্ৰীনত দেখাবলৈ চেষ্টা কৰিছোঁ। প্ৰথমটো হৈছে দ্য লাৰ্জ হোৱাইট, ইয়াক আমি ইয়ৰ্কশ্বায়াৰ বুলি কওঁ। দ্বিতীয়টো হৈছে মিডল হোৱাইট, ইয়াক মিডল ইয়ৰ্কশ্বায়াৰ বুলি কোৱা হৈছিল। আৰু তৃতীয়টো হৈছে স্মল হোৱাইট, ইয়াক স্মল ইয়ৰ্কশ্বায়াৰ বুলি কোৱা হৈছিল। বন্ধুসকল, এই তিনি প্ৰকাৰৰ ইয়ৰ্কশ্বায়াৰ প্ৰজাতিৰ ভিতৰত দ্য লাৰ্জ হোৱাইট প্ৰজাতিটো বৰ্তমান আছে, আৰু বাকী দুটা ইয়ৰ্কশ্বায়াৰ প্ৰজাতি মিডল হোৱাইট আৰু স্মল হোৱাইট লাহে লাহে বিলুপ্ত হৈ গৈছে। বন্ধুসকল, এতিয়া মই এই প্ৰজাতিটোৰ বৈশিষ্ট্যৰ বিষয়ে আলোচনা কৰিম। এই ইয়ৰ্কশ্বায়াৰ প্ৰজাতিটো অন্য গাহৰি প্ৰজাতিৰ তুলনাত অতি দীঘল আৰু গধুৰ হয়। ইয়াক আমি দূৰৰ পৰা চালে বগা দেখোঁ, কিন্তু যেতিয়া ইয়াক ওচৰৰ পৰা চোৱা হয়, তেতিয়া গোলপীয়া ৰঙৰ ছাল লক্ষ্য কৰিব। ইহঁতৰ দেহৰ গঠন মাস্কুলাৰ হয়, আৰু ইয়ৰ্কশ্বায়াৰ গাহৰি প্ৰজাতিটোৰ কাণ দুখন পোন আৰু থিয় হৈ থাকে। ইহঁতৰ মুখখন অলপ দীঘল হয়। ইহঁতৰ নাকবোৰ দৈৰ্ঘ্যত মজলীয়া আকাৰৰ আৰু অতি সংবেদনশীল হয়। ইহঁতৰ নেজডাল চুটি আৰু কাৰ্লি হয়। বন্ধুসকল, আপোনালোকে জানেনে দমৰা, বলদ, চেউৰী আৰু ঘাই গাহৰিক কি বুলি কোৱা হয়? মই স্ক্ৰীনত দেখুৱাবলৈ চেষ্টা কৰিছোঁ। দমৰা গাহৰিটোক ষ্টাড বুলি কোৱা হয়, বলদ গাহৰিটোক বোৰ বুলি কোৱা হয়, চেউৰী গাহৰিজনীক কিল্ফ বুলি কোৱা হয়, আৰু ঘাই গাহৰিজনীক চাও বুলি কোৱা হয়। ইয়ৰ্কশ্বায়াৰ প্ৰজাতিৰ বোৰ এটা যদি আমি খোৱা বোৱা প্ৰপাৰ মেনেজমেণ্ট কৰিব পাৰোঁ, তেতিয়া 250 কেজিৰ পৰা 350 কেজিলৈ হ'ব পাৰে। আৰু ইয়ৰ্কশ্বায়াৰ প্ৰজাতিৰ চাও এজনী 200 পৰা 300 কেজিৰ ভিতৰত হ'ব পাৰে। ইয়ৰ্কশ্বায়াৰ গাহৰি প্ৰজাতিটো অতি ৱেল মেনাৰ্ড প্ৰজাতি হয়, আৰু ইহঁত বহুত ফ্ৰেণ্ডলি হয়। ইহঁত বহুত ইণ্টেলিজেণ্ট হয়। গৰাকীজনে যেনেধৰণে ট্ৰিট কৰিব, সেইমতে তাহাঁতি বিহেভ কৰিব। যদি আপুনি খঙেৰে ট্ৰিট কৰে, তেতিয়া তাহাঁতি খঙাল হ'ব, আৰু যদি আপুনি অতি মৰমেৰে ট্ৰিট কৰে, তেতিয়া তাহাঁতি অতি মৰমীয়াল হৈ পৰে। ইয়ৰ্কশ্বায়াৰ প্ৰজাতিটো বিশ্বৰ সকলো ক্লাইমেটতে জীয়াই থাকিব পাৰে। ই নিজকে গৰম আৰু ঠাণ্ডা সকলো ধৰণৰ ক্লাইমেটত খাপ খুৱাই ল'ব পাৰে। এই প্ৰজাতিটোৰ গ্ৰথ অতি ভাল হয়। যদিহে আমি তাহাঁতক খোৱা বোৱাৰ প্ৰপাৰ মেনেজমেণ্ট দিব পাৰোঁ, তেতিয়া তাহাঁতি জন্মৰ পৰা 5ৰ পৰা 6 মাহৰ ভিতৰত 115 কেজি পৰ্যন্ত হয়গৈ। এই প্ৰজাতিটোৰ গ্ৰথ ৰেট অতি তীব্ৰতৰ হয়। এজনী ইয়ৰ্কশ্বায়াৰ প্ৰজাতিৰ চাও ছাৰ্ভিচ দিয়াৰ পাছত প্ৰেগনেঞ্চি টাইম পিৰিয়ড হয় 114 দিন। 114 দিনৰ পাছত লিটাৰ চাইজ অতি কমেও 10ৰ পৰা 12টা পৰ্যন্ত হয়। বন্ধুসকল, লিটাৰ চাইজ মানে এজনী গাহৰি কিমান পোৱালি দিয়ে
এইটোকে আমি লিটাৰ চাইজ বুলি কওঁ। ইয়ৰ্কশ্বায়াৰ প্ৰজাতিৰ গাহৰিৰ পৰা অতি প্ৰচুৰ পৰিমাণে মাংস প্ৰডিউচ কৰিব পাৰোঁ, কাৰণ ই অতি কম সময়ত ডাঙৰ হোৱা গাহৰি প্ৰজাতি। ইয়াৰ মাংস বহুত ভাল কোৱালিটি হয়। বন্ধুসকল, এতিয়া আমি জানো আহক কিয় আমি ইয়ৰ্কশ্বায়াৰ প্ৰজাতি চুজ কৰিব লাগে। ইহঁতৰ সুবিধাসমূহ কি কি? ইয়ৰ্কশ্বায়াৰ প্ৰজাতিটো আমি মাৰ্টাৰ লাইনত ব্যৱহাৰ কৰিব লাগে, কাৰণ এই প্ৰজাতিটো মাতৃ প্ৰবৃত্তি হয়। ইহঁতে পোৱালিবোৰক ভালকৈ কেয়াৰ কৰিব পাৰে। ইহঁতৰ লিটাৰ চাইজ বহুত বেছি হয়, 10ৰ পৰা 12টা পৰ্যন্ত ভিতৰত হ'ব পাৰে। এই প্ৰজাতিটো ক্ৰছ ব্ৰিডিঙৰ বাবে অতি উৎকৃষ্ট মানৰ প্ৰজাতি হয়। এই প্ৰজাতিৰ লগত অন্য কোনো প্ৰজাতিৰ ক্ৰছ দিয়া হয়, তেতিয়া ইহঁতৰ F1 পোৱালিখিনি গঠন বহুত ভাল হয়। বন্ধুসকল, F1 মানে হৈছে ক্ৰছ ব্ৰিডিঙৰ যিটো প্ৰথম পোৱালি ওলায়, সেই পোৱালিখিনিক F1 বুলি কওঁ। বন্ধুসকল, এই ইয়ৰ্কশ্বায়াৰ প্ৰজাতিৰ গাহৰি কমাৰ্চিয়েল পিগ ফাৰ্মিঙৰ কাৰণে আটাইতকৈ অনুমোদিত কৰা প্ৰজাতি। গাহৰি খেতিয়কসকলে এই প্ৰজাতিৰ গাহৰি পালন কৰি অতি সুফল পাইছে। বন্ধুসকল, এই প্ৰজাতিৰ গাহৰি সুবিধাসমূহৰ লগতে কিছুমান অসুবিধা দেখিবলৈ পোৱা যায়। এতিয়া মই তাহাঁতৰ অসুবিধাৰ বিষয়ে আলোচনা কৰিম। ইয়ৰ্কশ্বায়াৰ প্ৰজাতিৰ গাহৰিবিলাকৰ চাইজ অতি বৃহৎ হোৱাৰ বাবে তাহাঁতৰ বাবে গঁৰালটো অলপ ডাঙৰকৈ সাজিব লাগে। ইহঁত বহুত চেঞ্চিটিভ হয়। সেইবাবে যদি কেনেবাকৈ মেনেজমেণ্ট ভাল নহয়, তেতিয়া তাহাঁতি ষ্ট্ৰেছত ভুগিব পাৰে। আৰু শেষত তাহাঁতৰ ছালত খজুৱতি নিচিনাকৈ ছালৰ ৰোগ হোৱা দেখা যায়। আৰু সিহঁত বগা হোৱাৰ বাবে ভালকৈ ধৰা পৰে তাহাঁতৰ ছালত। সেইবাবে তাহাঁতৰ গঁৰালটো অতি ভালকৈ চাফ চিকুণকৈ থ'ব লাগে। এয়াই আছিল এই প্ৰজাতিটোৰ অসুবিধা। বন্ধুসকল, ভিডিঅ'টো যদি ইনফৰ্মেটিভ হৈছে, তেতিয়া লাইক এটা কৰি দিব। যদি আপোনালোকৰ কিবা সুধিবলৈ প্ৰশ্ন থাকে, তেতিয়া কমেণ্টত জনাবচোন। মই আপোনালোকৰ প্ৰশ্নৰ উত্তৰ দিবলৈ চেষ্টা কৰিম। আৰু এই চেনেলটি ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আকৌ পুনৰ নতুন এটা ভিডিঅ' আপোনালোকৰ মাজলৈ লৈ অনাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায় মাগিছোঁ। ধন্যবাদ।